আসসালামু আলাইকুম, নমস্কার, সশ্রীকাল, ইটস মি মিফতা, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো এতিয়া আমি গৈ আছো ক'ত, একুয়াটিকা গৈ আছো আমি, ৱাটাৰ পাৰ্কত। তো এই মোৰ লগত আছে নিকিতা বা, সেইফালে নেনা বা, সেইফালে ৰোহী বা, আৰু এইফালে মামা। তো আমি গৈ আছো এতিয়া, তো আপোনালোকে শেষলৈকে চাব ভিডিঅ'টো, কি কি কৰোঁ চাই যাব। গাইজ, এতিয়া আমি বিশ্ব বাংলা গেট পালোঁ, আৰু আছে বাট, দূৰ আছে অলপ যাবলৈ, তো গৈ আছোঁ। তো গাইজ, আহি পালোঁ, পুৰা ৰ'দ দিছে একদম, আৰু বনা দি আছে, বহুত ৰ'দ আছে, মানে টিকেট দিছে তাতে, সিহঁতি গাড়ীতে আছে। हम लोग के बैग में बॉम्ब है, तो चेकिंग कर रही है। এতিয়া আমি যাম ধো। তোমাৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা হৈছে, ইমান ধুনীয়াকৈ ফুলত নাচি বাগি আছিলা, এতিয়া ধুমুহা আহি গ'ল, কেনেকুৱা লাগিছে মনটো? হয়, এতিয়া চাওক, আমি মানে ক'বলৈ গ'লে এতিয়া বহুত বেয়া এক্সপিৰিয়েঞ্চ। আৰু তোমাৰ কেনেকুৱা লাগিছে?
इधर से उधर हो गया।